নমস্কাৰ স্বাৱিতসকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ দৰমহা বৃদ্ধি সম্বন্ধীয় আন এক শেহতীয়াসকল প্ৰকাশ পাইছে হয় স্বাৱিতসকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ দৰমহাত আপোনাৰ পোনে পোনে চাৰি শতাংশ বৃদ্ধি পাইছে হয় স্বাৱেদেসকল এয়া চাওক আপোনাৰ অল ইণ্ডিয়া কনজুমাৰ প্ৰায় ইণ্টেক্সে প্ৰকাশ কৰা তেওঁলোকৰ শেহতীয়া সূচকাংশ আৰু আপোনালোকে জানে যে বছৰত আপোনালোকে দুবাৰ দিয়ে লাভ কৰে এইবাৰ আপোনাৰ জুলাই মাহত আৰু আনবাৰ আপোনাৰ জানুৱাৰী মাহত এয়া চাওক যোৱা ঊনত্ৰিছ ডিচেম্বৰত প্ৰকাশ পোৱা শেহতীয়া সূচকাংশ মতে এইবাৰ আপোনাৰ কোনজুমাৰ প্ৰাইচ ইণ্টেক্সৰ আপোনাৰ শূন্য দশমিক সাত পইণ্ট বৃদ্ধি হৈ সেয়া এশ ঊনচল্লিছ দশমিক এক হৈছেগৈ আৰু এয়া এয়া চাওক আমি ডিয়ে বৃদ্ধি কৰা কেলকুলেটাৰত যেতিয়া আমি এয়া প্ৰয়োগ কৰিছোঁ যোগ কৰিছোঁ এয়া চাওক নৱেম্বৰ মাহৰ এশ ঊনচল্লিছ দশমিক এক তেতিয়া আপোনালোকৰ ডি এ পোনে পোনে তিনি শতাংশ বৃদ্ধি পাইছে চাৰে তিনি শতাংশ য'ত ঊনপঞ্চাছ দশমিক আষষ্ঠি হৈছেগৈ ঠিক তেনেদৰে আপোনাৰ অহা ডিচেম্বৰ মাহৰ সূচকাংশ যেতিয়া প্ৰসাদ পাব সেয়াও আমি আনি মানুহিক এশ ঊনচল্লিছ নাইবা এশ চল্লিছ ধৰিছোঁ যাৰ ফলত আপোনালোকৰ ইয়াত দিয়ে আপোনাৰ পঞ্চাছ শতাংশ নিশ্চিত হৈছে তাৰমানে আপোনালোকে এশ শতাংশ নিশ্চিত যে পৰৱৰ্তী আপোনালোকৰ জানুৱাৰী মাহৰ পৰা আপোনালোকৰ দিয়ে আপোনাৰ অল ইণ্ডিয়া গভমেণ্ট প্ৰাইজ ইণ্ডাকশ্যন সেয়া এতিয়া আপোনাৰ সূচকাংশৰ ভিত্তিত চাৰি শতাংশ বৃদ্ধি হৈ পঞ্চাছ শতাংশ নিশ্চিত হৈছে আৰু আপোনালোকে সেয়া লাভ কৰিবই যাৰ ফলত আপোনালোকৰ দৰমহা আৰু পেঞ্চন বৃদ্ধি হ'ব সেয়েহে এই গুৰুত্বপূৰ্ণ খবৰটো প্ৰকাশ পোৱাত আমি লৈ আহিছোঁ নিশ্চয় এটা লাইক দিব আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো সেইটো খবৰ তথ্যসকলক আমাৰ চেনেলটো ছাবস্ক্ৰাই কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাবলৈ ধন্যবাদ